নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব বন্ধুসকল আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ চৰকাৰী ঘৰ পাবলৈ 20,000 টকা দিব লাগে মেম্বাৰক চৰকাৰী ঘৰৰ নামত ধন দাবী চৰকাৰী ঘৰৰ নামত 20,000 টকা দাবী কৰাৰ অভিযোগ উত্থাপন হৈছে পঞ্চায়ত সদস্যই ঘৰ লাভ কৰা হিতাধিকাৰীক ধন বিচৰাৰ অভিযোগ উত্থাপন হৈছে ভাইৰেল হৈ পৰিছে এটা ফোন ৰেকৰ্ডিং পোহৰলৈ আহিছে চৰকাৰী ঘৰৰ নামত ধনৰ লেনদেনৰ তথ্য যোৰহাটৰ 45 নং সৰু চৰাইগাঁও পঞ্চায়তত সংঘটিত হৈছে এই ঘটনা ৱাৰ্ড মেম্বাৰ বিনন্ত দাসে 20,000 টকা দাবী কৰা চাঞ্চল্যকৰ অভিযোগ উত্থাপন হৈছে চৰকাৰী ঘৰৰ নামত ধন দাবী চৰকাৰী ঘৰৰ নামত 20,000 টকা দাবী কৰাৰ অভিযোগ উত্থাপন হৈছে পঞ্চায়ত সদস্যই ঘৰ লাভ কৰা হিতাধিকাৰীক ধন বিচৰাৰ অভিযোগ উত্থাপন হৈছে আৰু ভাইৰেলৈ পৰিছে এটা ফোন ৰেকৰ্ডিং যদি ফোন ৰেকৰ্ডিংটো লাগে তেনেহ'লে ডেছক্ৰিপশ্যনত আপোনালোকে ইনষ্টাগ্ৰামত মোক মেছেজ কৰিব আপোনালোকক মই ফোন ৰেকৰ্ডিংটো দি দিম ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে অসমত বাংলাদেশৰ জেহাদি দলৰ আত্মগোপন 7 ৰাজ্যত সতৰ্কতা জাৰি কেন্দ্ৰৰ অসমসহ 7খন ৰাজ্য কেন্দ্ৰৰ সতৰ্কতা শ্ৰমিকৰ বেশত প্ৰৱেশ কৰি বিভিন্ন ঠাইত আশ্ৰয় জেহাদীৰ কোটাঘাটৰ আশংকা চোৰাংচোৱাৰ নিশাই পশ্চিমবংগত গ্ৰেপ্তাৰ কৰা জামাতৰ কেইটামান জেহাদীৰ বিস্ফোৰক স্বীকাৰোক্তি অসমত শেহতীয়াকৈ জেহাদীৰ তৎপৰতা বৃদ্ধিক লৈ উদ্বিগ্ন হৈ পৰিছে ৰাজ্য চৰকাৰৰ লগতে কেন্দ্ৰ কেইদিনমান পূৰ্বে ৰাজ্যৰ বৰপেটা বঙাইগাঁও আদি জিলাত অসম আৰক্ষীয়ে অল কায়দাৰ আনচাৰুল বাংলা গোটৰ বহুকেইটা জেহাদীক গ্ৰেপ্তাৰ কৰাৰ পাছত এইবাৰ অসমত পুনৰ জেহাদীৰ প্ৰৱেশ ঘটিছে কেৱল অসমেই নহয় পশ্চিমবংগকে ধৰি দেশৰ মুঠ 7খন ৰাজ্যত বাংলাদেশৰ নতুন জেহাদী সংগঠন জামাতৰ দল প্ৰৱেশ কৰি আত্মগোপন কৰিছে কেন্দ্ৰই ইতিমধ্যে উত্তৰ পূবৰ এই 7খন ৰাজ্যৰ চৰকাৰক সতৰ্ক হ'বৰ বাবে হাই এলাৰ্ট জাৰি কৰিছে উল্লেখ্য যে বাংলাদেশৰ পৰা অসম ত্ৰিপুৰা সীমান্তৰে দেশৰ এই প্ৰান্তত শ্ৰমিকৰ বেশত জামাতৰ জেহাদীৰ দলটো প্ৰৱেশ কৰাৰ পাছত ভাগ ভাগ হৈ আত্মগোপন কৰা বুলি ৰাজ্যকেইখনক সতৰ্ক কৰি দিছে কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাই জেহাদীৰ দলটোৱে এই ৰাজ্যকেইখন কোটাঘাট সংঘটিত কৰাৰ আশংকা প্ৰকাশ কৰিছে চোৰাংচোৱাই পশ্চিমবংগৰ বহু কোটাঘাটৰ সৈতে এই জেহাদী সংগঠনটো জড়িত থকাৰ তথ্য পোৱাৰ পাছত কেন্দ্ৰই এতিয়া এই ৰাজ্যকেইখনত বাংলাদেশী নাগৰিকৰ ওপৰত সতৰ্ক দৃষ্টি ৰখাৰ নিৰ্দেশনা দিছে ইফালে কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ সতৰ্কবাণী পোৱাৰ পাছতে ৰাজ্যকেইখনত আৰক্ষীয়ে তীব্ৰ অভিযান আৰম্ভ কৰিছে ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ আইচক্ৰীমত বিষাক্ত পতংগ খাওঁতে সাৱধান হওক আইচক্ৰীম খাওঁতে এতিয়াৰ পৰা সাৱধান হওক আপুনি সাৱধান কৰক আপোনাৰ সন্তানক কাৰণ আইচক্ৰীমত ওলাইছে বিষাক্ত পতংগ পিছে ক'ত সংঘটিত হৈছে এই ঘটনা এই মুহূৰ্তত আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ গৰমৰ সময়ছোৱাত আপোনাৰ শিশুটিয়ে যদি আইচক্ৰীম খাব বিচাৰে তেন্তে পূৰ্বতকৈ এতিয়া হওক অধিক সচেতন নহ'লে আইচক্ৰীমৰ লগত পতংগ খাই অসুস্থ হৈ পৰিব পাৰে আপোনাৰ সন্তান ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লোকসকলে নহ'লেও বিশেষকৈ বিহালীবাসী এই ক্ষেত্ৰত হওক অধিক সচেতন অন্যথা প্ৰচণ্ড গৰমত আইচক্ৰীমৰ সোৱাদ লওঁতেই আপোনাৰ পেটলৈ যাব পাৰে কেঁচু অথবা শামুক কিয়নো বিহালী সমষ্টিৰ বৰগাঙত থকা এটা বৰফ প্ৰস্তুতকাৰী উদ্যোগে সহজতে ধন ঘটাৰ মানসিকতাৰে দীৰ্ঘদিনে উলংঘা কৰি আহিছে খাদ্য সংশোধনী আইনৰ সকলো নিয়ম এনে পৰিপ্ৰেক্ষিততে একাংশ বৰফ প্ৰস্তুতকাৰী উদ্যোগত উৎপাদিত বৰফত ক'ৰবাত যদি আলপিন পোৱা গৈছে আন ক'ৰবাত আকৌ পোৱা গৈছে প্লাষ্টিকৰ টুকুৰা শেহতীয়াকৈ এইবাৰ আইচক্ৰীমৰ ভিতৰত ওলাল শামুক বিভিন্ন সময়ত এনেধৰণৰ বহু অভিযোগ উত্থাপিত হৈ অহাৰ সময়তে এইবাৰ বৰগাঙৰ এজন বৰফ বেপাৰীৰ আইচক্ৰীমত ওলাল প্ৰকাণ্ড শামুক জানিব পৰা মতে বেপাৰীজনে অঞ্জলি আইচক্ৰীম ফেক্টৰীৰ পৰা সংগ্ৰহ কৰিছিল আইচক্ৰীমখিনি ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে চৰকাৰে চীনৰ পৰা কোনো পিপি কিট ক্ৰয় কৰা নাছিল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ মন্তব্য ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন তথা অসম চৰকাৰৰ স্বাস্থ্য বিভাগে চীনৰ পৰা কোনো পিপি কিট ক্ৰয় কৰা নাছিল এই মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সেই বিশেষ বিমানেৰে অন্য সামগ্ৰীহে অনা হৈছিল বুলি মন্তব্য স্বাস্থ্যমন্ত্ৰীগৰাকীৰ
Rastia Sistomison Tota, Sistomivaka Sinorpra, Kunu Pipi Kit Krokura Nasil, Hoytu Kunubai Hahajoisape Dibapare, E Montebo Sistomonti Kihop Mohontor, Honibare Guahatit Hangbadika Huda Ek Posnor Uttoro Teo Edore, Montebo Kori, Logote Koise Tenekunu Hamogri Krokura Nasil, Tetia Durnitur, Posno Inute. He বিশেষ বিমানৰে অন্য সামগ্ৰী অনা হৈছিল বুলি মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই মন কৰিবলগীয়া যে 2020 চনৰ 15 এপ্ৰিলত চীনৰ পৰা 50,000 পিপি কিট লৈ অনা ব্লু ডার্ট কুৰিয়াৰ সার্ভিসৰ এখন কার্গো বিমানক আদৰিবলৈ অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু তেতিয়াৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমান বন্দৰত উপস্থিত হৈছিল উক্ত বিমানখনত 50,000 পিপি কিট আৰু অন্যান্য কোভিড প্ৰতিৰোধী সামগ্ৰী ৰাজ্য চৰকাৰে চীনৰ পৰা আমদানি কৰা বুলি উল্লেখ কৰি ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছিল যে চীনৰ পৰা পুনপটীয়াকৈ পিপি কিট ক্ৰয় কৰা অসম হৈছে ভাৰতৰ প্ৰথম ৰাজ্য কিন্তু শিহতীয়াকৈ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে NHM এখন RTI আবেদনৰ উত্তৰত জনায় যে অসম চৰকাৰীভাৱে চীনৰ পৰা কোনো ধৰণৰ পিপি কিট বা অন্য কোভিড প্ৰতিৰোধী সামগ্ৰী ক্ৰয় কৰা হোৱা নাছিল এই তথ্য পোহৰলৈ অহাৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে ৰাজনৈতিক মহলত চৰ্চা আৰম্ভ হৈছে ইয়াৰ লগতে দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে নিৰ্বাচন বনাম পৰীক্ষা নিৰ্বাচন আছে গতিকে বাতিল কৰিলে উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা বানপানীৰ পিছত এবাৰ নিৰ্বাচন বাতিল হ'ল উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদৰ অবিবেচিক কাণ্ড ছাত্ৰ-ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে প্ৰথমতে বানপানী এবাৰ নিৰ্বাচন শুকুৰবাৰে অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে ৰাজ্যখনত উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষাৰ তাৰিখ পুনৰ নিৰ্ধাৰণ কৰিছিল কিন্তু তাৰ কেইঘণ্টামানৰ পিছতে পুনৰ বাতিল কৰিলে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা কাৰণ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ বাবে পৰিষদে পুনৰ কাৰ্বি আংলংত বাতিল কৰিলে পৰীক্ষা অৱশ্যে পূৰ্বতে নিৰ্ধাৰিত হৈ থকা অনুসৰি 6 জুনত জিলাখনত অনুসূচিত পৰীক্ষা অনুষ্ঠিত হ'ব ইয়াতে এখন জাননী জাৰি কৰা হৈছে আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল ফালৰ পৰা নিশ্চয় আপোনালোকে দেখিবলৈ পাৰিছে এখন নটিফিকেশ্যন কিহতীয়া জাননীখনত কোৱা হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদৰ অধীনত কাৰ্বি আংলং জিলাৰ প্ৰতিষ্ঠানসমূহৰ সকলো মুৰব্বীক জাননী দিয়া হৈছে যে 2022 চনৰ 8 জুনত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ বাবে 2022 চনৰ 7 আৰু 8 জুনত অনুষ্ঠিত হ'বলগীয়া উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা 2022 ক্ৰমান্বয়ে বাতিল কৰা হৈছে কিন্তু 2022 চনৰ 6 জুনত অনুষ্ঠিত হ'বলগীয়া অনুসূচিত পৰীক্ষাসমূহ পূৰ্বৰ সময়তে অনুষ্ঠিত হ'ব ছাত্ৰ-ছাত্ৰীসকল যিহেতু সোমবাৰে 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিব সকলোৱে গম পাইছে কেনেদৰে আপোনালোকে সকলোকে ফাৰ্ষ্টত ৰিজাল্টটো চেক কৰিবলৈ পাৰিব আপোনালোকক দেখাম প্ৰথমতে আপোনালোকে গুগল প্লে ষ্টৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ লাগিব প্লে ষ্টৰটো অপেন কৰিব অপেন কৰাৰ পিছত ইয়াতে চাৰ্চ অপশ্যনত যাব গৈ পেলাই আপোনালোকে চাৰ্চ কৰিব লাগিব আসাম বোৰ্ড ৰিজাল্ট এনেকৈ আপোনালোকে চাৰ্চ কৰিব চাৰ্চ কৰাৰ পিছত প্ৰথমে আপোনালোকৰ এটা লিংক এটা আহিছে দেখিছে আপোনালোকে এটা ক্লিক কৰিব যোনটো এপ্লিকেশ্যন হয় আসাম HSLC HS বোৰ্ড ৰিজাল্ট 2022 এই এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰিব বাকীসমূহ এপ্লিকেশ্যন আপোনালোকে ডাউনলোড কৰিব নালাগে এইটো হৈছে জেনুইন এপ্লিকেশ্যন অফিচিয়েলি আপোনালোকে ৰিজাল্টসমূহ চাবলৈ পাৰিব ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰিবলৈ লাগিব নহ'বা আপোনালোকে ডেছক্ৰিপশ্যনতো আপোনালোকে লিংক পাই যাব ইয়াতে আপোনালোকে ষ্টাৰ্টো দিব এনেকৈ ষ্টাৰ্ট দিব দি পেলাই আপোনালোকে ইয়াতে কমেণ্ট কৰিব HSLC ৰিজাল্ট এনেকৈ আপোনালোকে কমেণ্ট কৰিব লগতে আপোনালোকৰ ৰোল নম্বৰটো এটা দি দিব ইয়াতে আপোনালোকে এনেকৈ দি দিব দি পেলাই আপোনালোকে ইয়াতে যোনটো লিখা আছে পষ্টত নে ক্লিক কৰিব এটা ক্লিক কৰাৰ পিছত আহি গ'ল এটা ডান কৰিব ডান কৰাৰ পিছত এতিয়া এপ্লিকেশ্যনটো অপেন কৰিব লাগিব অপেন কৰিব অপেন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব তাৰপিছত ইয়াতে যোনটো লিখা আছে 10th ৰিজাল্ট 2022 12th ৰিজাল্ট 2022 যদি আপোনালোকে মেট্ৰিকৰ ৰিজাল্ট চাই তেনেহ'লে ইয়াতে ক্লিক কৰিব যোনদিনাখন ৰিজাল্ট দিব ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে যোনটো লিখা আছে চেক ৰিজাল্ট নাও ইয়াতে ক্লিক কৰি আপোনালোকে অতি সহজতে সোনকালে অফিচিয়েলি আপোনালোকে ৰিজাল্টসমূহ চাবলৈ পাৰিব যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টসমূহ চাই 12th চাই তেনেহ'লে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে যোনটো লিখা আছে চেক ৰিজাল্ট নাও ইয়াতে ক্লিক কৰিব ক্লিক কৰি আপোনালোকে ৰিজাল্টসমূহ অতি সোনকালে অতি সহজতে চাবলৈ পাৰিব এনেকৈ আপোনালোকে চাবলৈ পাৰিব ডেছক্ৰিপশ্যনত আপোনালোকে লিংক পাই যাব নহ'বা আপোনালোকে প্লে ষ্টৰত গৈও এপ্লিকেশ্যনটো ডাউনলোড কৰি অতি সোনকালে সকলোকে ফাৰ্ষ্টত ৰিজাল্টসমূহ চাবলৈ পাৰিব ধন্যবাদ ডাউনলোড কৰি অতি সহজতে ৰিজাল্টসমূহ চাবলৈ পাৰিব
ইয়াৰ লগতে দৰ্শক কলেজৰ 7 নম্বৰ খবৰটি হৈছে ছাত্ৰ-ছাত্ৰীৰ অভাৱ 10 বছৰৰ পিছত বন্ধ হৈ পৰিব নেকি অসমৰ সকলো চৰকাৰী বিদ্যালয় মুখ্যমন্ত্ৰীৰ মুখত শিক্ষকৰ বাধ্যতামূলক অৱসৰৰ কথা 10 বছৰৰ পিছত বন্ধ হৈ পৰিব নেকি অসমৰ সকলো চৰকাৰী বিদ্যালয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ মুখত শুনিবলৈ পোৱা গল অসমৰ চৰকাৰী বিদ্যালয়ৰ দুৰৱস্থাৰ কথা 2012 চনত অসমৰ 80% ছাত্ৰ-ছাত্ৰী চৰকাৰী বিদ্যালয়লৈ গৈছিল কিন্তু বৰ্তমান 68%ৰ তললৈ নামি গৈছে এনেদৰে যদি ছাত্ৰ-ছাত্ৰীৰ সংখ্যা হ্ৰাস পাই গৈ থাকে তেন্তে অহা 10 বছৰৰ পিছত অসমৰ সকলো চৰকাৰী বিদ্যালয়ৰ শিক্ষকক বাধ্যতামূলক অৱসৰ দিব লাগিব কাৰণ বিদ্যালয়ত ছাত্ৰ-ছাত্ৰী নাথাকিব এনেদৰে শংকা ব্যক্ত কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে এতিয়া বিদ্যালয় একত্ৰীকৰণ কৰা হৈছে কিন্তু একত্ৰীকৰণৰ পিছতো যেতিয়া স্কুলত ছাত্ৰ-ছাত্ৰী নাথাকিব তেতিয়া আমাৰ হাতত কি শেষ উপায় থাকিব গুৱাহাটী মহানগৰীত এতিয়া এনে অৱস্থা চৰকাৰী স্কুল প্ৰায় কেইখনেই বন্ধ কৰি দিব পৰা হ'ব কাৰণ সেই স্কুলবোৰত সাংঘাতিক ধৰণে ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কমি গৈছে মই মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত যদি ৰাজ্যত ৰাস্তা নহয় মেডিকেল নহয় তেন্তে ৰাইজে মোকেই জগৰীয়া কৰিব এতিয়া স্কুলত ছাত্ৰ-ছাত্ৰী কমি যোৱাৰ বাবে জগৰীয়া কোন হ'ব ৰাজ্যৰ জিডিপিৰ 6% শিক্ষাৰ ক্ষেত্ৰত খৰচ কৰা হয় বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই দৰ্শকসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ